নাজিৰাৰ বৰবৰুৱা সন্দিকৈ গাঁৱৰ সন্মিলিত সমাজৰ উদ্যোগত ভোগালী বিহুৰ লগত সংগতি ৰাখি তৰুণ চন্দ্ৰ সন্দিকৈ সোৰণী মঞ্চ বৰবৰুৱা সন্দিকৈ গাঁৱৰ ৰংগমঞ্চত যোৱা নিশা মাঘৰ হিমখনা এনিশা শীৰ্ষক এক অনুষ্ঠানৰ আয়োজন কৰা হয়। এই অনুষ্ঠানৰ লগত সংগতি ৰাখি দিনত স্থানীয়ভাৱে চিত্ৰাংকন কুইজ, আকস্মিক বক্তৃতা, দৌৰ, কুকুৰা যুঁজ, হাঁহ ধৰা, টেকেলি ভঙা, পিছল খুঁটাত বগোৱা আদি প্ৰতিযোগিতাও অনুষ্ঠিত হয়। সন্ধিয়া বন্তি প্ৰজ্বলনেৰে অনুষ্ঠান আৰম্ভ কৰে। উক্ত অনুষ্ঠানতে বনবন্ধু তথা গেলিকী কমলাবাৰী পৰ্যটন ক্ষেত্ৰৰ প্ৰাণ প্ৰতিষ্ঠাপক নিৰণ গগৈক প্ৰদান কৰা হয় প্ৰকৃতিপ্ৰেমী বঁটা 2023। সাংস্কৃতিক সন্ধিয়াৰ সামৰণি পৰে এই অনুষ্ঠানৰ। সদৌতি অসমবাসী ৰাইজলৈ ইংৰাজী নৱবৰ্ষৰ লগতে ভোগৰ সময়ত ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা আৰু ওলগ জাচিছোঁ। বিগত বৰ্ষতে এইবাৰো মাঘ বৰবৰুৱা সন্দিকৈ গাঁৱৰ সন্মিলিত সমাজৰ উদ্যোগত স্থানীয় ৰাইজ আৰু নাজিৰাবাসী ৰাইজৰ সহযোগত আজি পবিত্ৰ সাত মাঘৰ দিনা মাঘৰ সিংহনা এনিশা আৰু প্ৰকৃতিপ্ৰেমী বঁটা প্ৰদান অনুষ্ঠান 2023 আমি আয়োজন কৰি আহিছোঁ বিগত বৰ্ষৰ পৰা। আৰু যিহেতুকে পুৱাৰ ভাগৰ পৰা পতাকা উত্তোলন, স্মৃতি তৰ্পণকে ধৰি বিভিন্ন ধৰণৰ উঠি অহা ছাত্ৰ ছাত্ৰীসকলৰ মাজত প্ৰতিযোগিতা আমি অনুষ্ঠিত কৰিছিলোঁ। আমি অদ্ভুতপূৰ্ণ সঁহাৰি পাইছোঁ পুৱা ভাগত বিভিন্ন ধৰণৰ সাহিত্য প্ৰতিযোগিতা হওক, চিত্ৰাংকন প্ৰতিযোগিতা, কুইজ প্ৰতিযোগিতা, আকস্মিক বক্তৃতা, দৌৰ, পিছল খুঁটাত বগোৱা, হাঁহ ধৰা, মহিলা পুৰুষ উভয়ে সম্পূৰ্ণ স্থানীয়বাসী ৰাইজে অদ্ভুতপূৰ্ণ সহায় জনাইছে। ইয়াৰ পাছতে আমি সন্ধিয়াপুৰত আমাৰ ৰাষ্ট্ৰীয় পৰ্যায়ত কেইবাটাও সুনাম কঢ়িয়াই অনা ছাত্ৰ ছাত্ৰীসকলক আমি সম্বৰ্ধনা অনুষ্ঠান কৰিম, বিশিষ্ট ব্যক্তিসকলক সম্বৰ্ধনা জনাম। তাৰপাছতে আমাৰ নাজিৰাবাসী হৈ কাম কৰি থকা তথা অসমবাসী হৈ কাম কৰি থকা ক'বলৈ গ'লে যাদৱ পায়ং ডাঙৰীয়াৰ পাছতে অন্যতম এগৰাকী হৈছে শ্ৰদ্ধাৰ নিয়ন গগৈ ডাঙৰীয়া, গেলেকী নিবাসী। তেখেতক আমি এইবাৰৰ যিটো বঁটা প্ৰকৃতিপ্ৰেমী বঁটা 2023 আমি প্ৰদান কৰিম, যাতে নাজিৰাবাসীয়ে ফালৰ পৰা আমি তেওঁক যিধৰণে আমি সহায় সহযোগিতা কৰিব লাগিছিলে, যিধৰণে তেওঁ সন্মান দিব লাগিছিলে হয়তো দিব পৰা নাই। আমি বিচাৰিছোঁ যাদৱ পায়ং ডাঙৰীয়াৰ পাছত অন্যতম এগৰাকী নিয়ন গগৈ ডাঙৰীয়া, সেইকাৰণে ভাৰতৰ লগতে বিশ্ব দৰবাৰত যাতে নিয়ন গগৈ ডাঙৰীয়া প্ৰতিষ্ঠা হওক, আমাৰ অসমৰ লগতে নাজিৰালৈ গৌৰৱ কঢ়িয়াই আনক, যিহেতু তেওঁ নিস্বাৰ্থভাৱে কাম কৰিছে তাৰে আমি কামনা কৰিছোঁ। সেইকাৰণে সদৌতি ৰাইজৰ সহায় সহযোগিতা কামনা কৰিছোঁ। অনাগত সময়ত আমি এনেধৰণে কাৰ্যসূচীবোৰ ৰূপায়ণ কৰিম। অহা 24 চনতো আমি এনেধৰণে সামাজিক কাম কৰা, আজি বিভিন্ন সংবাদকৰ্মীয়ে হওক, দল সংগঠন ব্যক্তিয়ে হওক, সামাজিক ব্যক্তিয়ে হওক, প্ৰকৃতিকৰ্মীয়ে হওক, তেওঁলোকলৈ আমি প্ৰত্যেক বৰ্ষত এটা বঁটা প্ৰদান কৰিম। সেইকাৰণে সমূহ ৰাইজক আমি সহায় সহযোগিতা কামনা কৰিছোঁ।